হব আর ভাল পাইছে কি হাই চেণ্ডেল পিন্ধি আমিনো কি না কি জোতা চেণ্ডেল পিন্ধিছে কিয় খব লাগে এই সাইজটো ঠিক কৰি লল খালি সাইজটো অল ডাঙৰ পিন্ধে মই দেদা চাইছিলো মই হেদিনাখন ওচৰ পৰা চাইছিলো দুই সাইজ মান ডাঙৰ পিন্ধে মই কলো যে জোখত পিন্ধিলে হল দামটোতো একেই ল'ব ন দুই সাইজ ডাঙৰ হ'লেও একেই ল'ব দুই সাইজ সৰু হ'লেও একেই ল'ব আৰু ইমান মোক হা হ'ব দিয়ক চবে আৰু চব ধৰণৰ এতিয়া মানে কাপোৰ কানি জোতা মোজাত যোৱাটো বেয়া কিন্তু সেই চাইজটো ঠিক কৰিলে ভাল লাগিব মানুহজন দেখা শুনা বেয়া নহয় চাইজটো যদি দুই চাইজ কম কৰি লয় তেতিয়া একদম ধুনীয়া স্মাৰ্ট স্মাৰ্ট লাগিব তেওঁ চবৰে ফেশ্বন বেলেগ বেলেগ আজিকালিতো আধুনিক যুগত তেওঁ চাগে সেইটো ফেশ্বন ভাল পাইছেগৈ সেইটো কটন কলেজত পঢ়া কটন কলেজৰ জেনেৰেল ছেক্ৰেটেৰী আছিলে দেখাই শুনা ভাল গতিকে একদম চাইজত যদি পিন্ধে স্মাৰ্ট লাগিব মই এইটো মোৰ ব্যক্তিগত কথাহে দেই তেওঁ নহয়তো তেওঁ হয়তো ডাঙৰ চাইজ পিন্ধাটো ফেশ্বন কৰি ল'ব পাৰে চাওক এতিয়া কিছুমান মানুহৰ স্বভাৱত পৰিণত হৈ যায় যে যিহেতু তেওঁ প্ৰথম দিনাখনৰ পৰাই তেওঁৰ জীৱনৰ প্ৰথম দিনাখনৰ পৰাই কেৱল আন্দোলন আন্দোলন আন্দোলনে কৰি থাকে প্ৰতিবাদ গতিকে আৰু তেওঁ কেনেকুৱা ধৰণৰ আন্দোলন প্ৰতিবাদ কৰে আপোনালোকেও জানে গতিকে তেওঁ সেইটো ডি এন এত সোমাই গৈছে গতিকে কোনখন মজিয়াত কি কৰিব লাগে তেওঁ নাজানে অট' মদত চলি থাকে আন্দোলনৰ মূৰটোতে থাকে বিধান উপায় হওক ৰাস্তাতেই হওক য'তেই হওক তেওঁ অট' মদত চলি থাকে থাকিব এতিয়া আপোনালোকে সাংবাদিক হিচাপে ৰাইজৰ মতামত ল'লে গম পাব তেওঁক মানুহে ছিৰিয়াছলি লয়নে এতিয়া লাফিং ষ্টক হিচাপে লৈছে সেইটো আপোনালোকে ৰাইজৰ মতামত ল'লে গম পাব কৰে এইবিলাক মই সেইটোৱে কৈছোঁ যে তেওঁ অট' মদত চলি থাকে একদম তেওঁৰ মানে হাৰ্ড ড্ৰাইভত আন্দোলনটোৱে সোমাই আছে গতিকে সেই মদটোতে তেওঁ চলি থাকে এই চৰকাৰখন যথেষ্ট খিলঞ্জীয়া মানুহৰ কাৰণে সংবিধানশীল চৰকাৰ এন আৰ চি প্ৰক্ৰিয়াটো যিহেতু অসম চুক্তি আৰু খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ কাৰণে কৰা এটা প্ৰক্ৰিয়া আছিল তাত যি বেমাজালি হৈছে যি ধৰণৰ কেগৰ ৰিপৰ্টে আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে তাৰ ওপৰত যথোচিত ব্যৱস্থা ল'ব এন আৰ চি প্ৰক্ৰিয়া কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিলে বিষয়াজনকো কংগ্ৰেছে নিযুক্তি দিছিলে আইনৰ পৰা কোনো দূৰত থাকিব নোৱাৰা আইনী ব্যৱস্থাৰ দ্বাৰা যোনেই দুখ কৰিছে আইনৰ গণ্ডিত তেওঁ আহিবই আৰু আমাৰ এই ধৰণৰ যিবিলাক বেমেজালি কেগে উদঙাই দেখাইছে তাৰ ওপৰত অসম চৰকাৰ যি ধৰণৰ বিভাগৰ দ্বাৰা তদন্ত কৰি ব্যৱস্থা ল'বলৈ তাত ক্ষেত্ৰত ক্ষতি নকৰে হয় কথাটো আমিও মন কৰিছোঁ কাৰণ বিধানসভাখন পবিত্ৰ বিধানসভাখনত অসমৰ অসমখন কেনেকৈ চলিব চৰকাৰৰ বিভিন্ন দিশ নিৰ্দেশনা এই বিধানসভাৰ পৰাই যায় কালি ব্যক্তিগতভাৱে কথা পাতি থাকোঁতে অজন্তা বাইদেউ আমাৰ পদ্ম হাজৰিকা কেইবাজনো জ্যেষ্ঠ বিধায়কে যথেষ্ট দুখ প্ৰকাশ কৰিছে যে কিছুমান অবাঞ্ছিত ধৰণৰ বাক বিতণ্ডা পৰিস্থিতি সৃষ্টি সেইটো যিটো সাংসদীয় গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ নহয় বিশেষকৈ এজন ব্যক্তিয়ে অলপ বেলেগ ধৰণে ব্যৱহাৰ কৰিবলৈ বিচাৰে বিধানসভাখনত সেইটো গৰিহণাৰ যোগ্য মই সকলোকে যিহেতু তেওঁলোকো একোজন জনপ্ৰতিনিধি সকলোকে অনুৰোধ কৰিম যাতে বিধানসভাৰ গৰিমা সদায় অক্ষুণ্ণ ৰাখে কোনো ব্যক্তিৰ লগততো অধ্যক্ষ আসনখন অধ্যক্ষ এজন ব্যক্তি নহয় এখন আসন সেই অধ্যক্ষজনে বিধানসভাৰ পৰিচালনা তেওঁ বিধানসভাৰ নিয়মাৱলী মতে কৰিবলগীয়া হয় তাত বাৰে বাৰে এজন ব্যক্তিয়ে যদি অশোভনীয় পৰিস্থিতিৰ সৃষ্টি কৰে তেতিয়া অধ্যক্ষজনৰ হাতত বিকল্প নাথাকে আৰু সেইকাৰণে অধ্যক্ষজনে এনেকুৱা ব্যৱস্থা ল'বলৈ বাধ্য হয় কাৰণ বিধানসভাখনত ৰাজহুৱা ধনৰ দ্বাৰাই পৰিচালিত হয় ৰাইজৰ টেক্স পেয়াৰ মানি দিয়ে কৰা হয় গতিকে তাত যদি মূল উদ্দেশ্যবিলাকৰ পৰা গৈ ফালৰি কাটি কোনো লাগবান নথকা কথা কৈ থাকে আৰু বেলেগ সদস্যসকলক অসুবিধাত পেলায় তেতিয়া অধ্যক্ষ এনেধৰণৰ কাৰ্য কৰিবলৈ বাধ্য হয় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ